হেল্ল' বন্ধুসকল, এক্সপেৰিমেণ্ট ডিকো ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। 9065ৰ এটা ৰেডিঅ' আৰু এটা আপোনাৰ যিটো পাৱাৰ ছাপ্লাই সেইটো দেখুওৱা হ'ব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওক, এইটো এটা 9065ৰ এটা ফিলিপছৰ ৰেডিঅ' আছিলে, কিন্তু ৰেডিঅ'টো এতিয়া বেয়া হৈ গ'ল। আৰু এই ৰেডিঅ'টোৰ পিছফালৰ ছাইডৰ বস্তু খাই শেষ কৰি পেলালে। এতিয়া বৰ্তমান অকল ইয়াৰ সঁজুলিকেইটাহে আছেগৈ। এতিয়া চাব, এইটো ইয়াৰ কিটবিলাক চাওক কেনেকুৱা বনাইছিলে আগত। এইবিলাক আছিলে, এইবিলাক আপোনাৰ কিট। আগৰ কম্প'নেণ্টবিলাক কেনেকুৱা ছিষ্টেমৰ আছিলে, এইবিলাক ৰেজিষ্টেঞ্চ, কেপাচিটৰ, ভলিউম কণ্ট্ৰলাৰ, ফ'ৰ বেণ্ডৰ যিটো আপোনাৰ ৰেডিঅ' হয় ফিলিপছৰ, আজিকালি এইবিলাক দেখা নাযায়। এইটো আপোনাৰ অন অফ ছুইচ, আৰু এইটো আপোনাৰ ভলিউম কণ্ট্ৰলাৰ। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।